মই এক নতুন ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ আৰু টেটৰ সম্পৰ্কে এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ। আজি লৈ আহিছোঁ এটা বেয়া খবৰ। বেয়া খবৰটো হ'ল মাদ্ৰাছা টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ কাৰণে। যোৱাকালি হাইকোৰ্টৰ পৰা এটা গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰা হৈছে যে মাদ্ৰাছা টেট পাছ প্ৰাৰ্থীসকলে শিক্ষক পদৰ বাবে আবেদন কৰিব নোৱাৰিব। এনে এটা খবৰে সমূহ মাদ্ৰাছা টেট পাছ প্ৰাৰ্থীসকলৰ মাজত এটা দুখৰ ছাপ পেলাইছে। চ' এই খবৰটোৰ ওপৰত মই বিতংভাৱে আলোচনা কৰিম। চ' আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। বলক আমি ভিডিঅ'ৰ মূলাশলৈ আগবাৰ। চ' মই লৈ আহিছোঁ আপোনালোকৰ কাৰণে গুৰুত্বপূৰ্ণ খবৰ, যি খবৰ আচলতে মাদ্ৰাছা টেট পাছ প্ৰাৰ্থীসকলৰ কাৰণে। সঁচাকৈ এটা দুখজনক খবৰ যে মাদ্ৰাছা টেট প্ৰাৰ্থীসকলৰ বাবে, কাৰণ সিহঁতে ইমান বছৰ অপেক্ষা কৰাৰ পিছতো সিহঁতৰ পক্ষত কিন্তু ৰায়দান কৰা নহ'ল। চ' এই খবৰৰ পেপাৰ কাটিং মই লৈ আহিছোঁ যোৱাকালি অসমীয়া প্ৰতিদিন নিউজ পেপাৰত পাব্লিছ হৈছিলে এই খবৰটো। চ' পেপাৰ কাটিঙত কি কথা উল্লেখ কৰিছিলে মই বিতংকৈ আপোনালোকক পঢ়াই শুনাব বিচাৰিছোঁ। চ' এতিয়া হেডলাইনত উল্লেখ কৰিছিল হাইকোৰ্টৰ গুৰুত্বপূৰ্ণ ৰায়, শিক্ষক পদত মাদ্ৰাছা টেট উত্তীৰ্ণ কৰিব নোৱাৰিব আবেদন। চ' এম টেট পাছ কৰা সমূহ প্ৰাৰ্থীসকলৰ বাবে সঁচাকৈ এটা দুখজনক খবৰ। এতিয়াৰ পৰা এম টেট পাছ প্ৰাৰ্থীসকলে শিক্ষক পদৰ বাবে আবেদন কৰিব নোৱাৰিব। ইয়াতে উল্লেখ কৰিছে যে একে নহয় মাদ্ৰাছা টেট আৰু অসম টেট। চ' প্ৰতিদিন সংবাদ 8 তাৰিখৰ খবৰ এইটো, মাদ্ৰাছা টেট উত্তীৰ্ণ 20 সহস্ৰাধিক প্ৰাৰ্থীৰ শিক্ষক হিচাপে নিযুক্তি লাভ কৰাৰ শেষ আশাখনো নিৰ্বাপিত হৈছে। চৰকাৰৰ সিদ্ধান্তকে বাহাল ৰাখি গুৱাহাটী উচ্চ ন্যায়ালয়ে এক ৰায় প্ৰদান কৰে যে মাদ্ৰাছা টেট উত্তীৰ্ণ প্ৰাৰ্থীয়ে সাধাৰণ শিক্ষক নিযুক্তি প্ৰক্ৰিয়াৰ বাবে আবেদন কৰিব নোৱাৰিব। এইখিনিতে উল্লেখ কৰিবলগীয়া গুৰুত্বপূৰ্ণ বিষয় যে অসম চৰকাৰে ইতিমধ্যে ৰাজ্যত বন্ধ কৰিলে চৰকাৰী মাদ্ৰাছা। এনে সময়তে মাদ্ৰাছা টেট উত্তীৰ্ণ সাধাৰণ বিদ্যালয়ত আবেদন কৰিব নোৱাৰিব বুলি উচ্চ ন্যায়ালয়ে দিয়া ৰায়ৰ লগে লগে শ মাদ্ৰাছা টেট প্ৰাৰ্থীৰ শিক্ষক হিচাপে নিযুক্তি লাভৰ পথ ৰুদ্ধ হৈ পৰিছে। এক প্ৰকাৰে অসমত বন্ধ হৈ পৰিল মাদ্ৰাছা টেট। উল্লেখযোগ্য যে মাদ্ৰাছা টেট উত্তীৰ্ণ বহুসংখ্যক প্ৰাৰ্থীয়ে নিযুক্তি লাভৰ আশাৰে পৃথকে পৃথকে উচ্চ ন্যায়ালয়ত লেখ আবেদন দাখিল কৰিছিল, কিয়নো অসম চৰকাৰে পূৰ্বে নিৰ্দেশনাৰ জৰিয়তে মাদ্ৰাছা টেট উত্তীৰ্ণ প্ৰাৰ্থীৰ কিছুসংখ্যক সাধাৰণ বিদ্যালয়ত নিযুক্তি পদৰ বিপৰীতে আবেদনৰ সুযোগ দিছিল। উপযুক্ত প্ৰাৰ্থীৰ অভাৱৰ বাবেই চৰকাৰে মাদ্ৰাছা টেট উত্তীৰ্ণক আবেদনৰ সুযোগ প্ৰদান কৰে। কিন্তু পৰৱৰ্তী পৰ্যায়ত অসম চৰকাৰে 2020 চনৰ 10 ছেপ্টেম্বৰৰ এক অধিসূচনা জাৰি কৰি মাদ্ৰাছা মাদ্ৰাছা টেট উত্তীৰ্ণক আবেদনৰ সুযোগ দিয়াৰ নিৰ্দেশনা প্ৰত্যাখ্যান কৰে। ইয়াকে লৈ নিযুক্তি প্ৰক্ৰিয়াৰ পৰা বঞ্চিত বহুসংখ্যক মাদ্ৰাছা টেট উত্তীৰ্ণ প্ৰাৰ্থী উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হয়। প্ৰাৰ্থীসকলৰ হৈ নিযুক্ত অধিবক্তাই ন্যায়ালয়ত যুক্তি দৰ্শায় যে মাদ্ৰাছা টেট আৰু অসম টেটৰ মাজত কোনো পাৰ্থক্য নাই। টেট উত্তীৰ্ণৰ প্ৰাৰ্থীক দুটা ভাগত বিভক্ত কৰাটো উচিত নহয়। তদুপৰি মাদ্ৰাছা শিক্ষানুষ্ঠান আৰু সাধাৰণ বিদ্যালয়ৰ পাঠ্যক্ৰমো কোনো পাৰ্থক্য নাই। অৱশ্যে শুনানি কালত চৰকাৰে গুচৰীয়া প্ৰাৰ্থীসকলৰ হৈ প্ৰদৰ্শন কৰা এনে যুক্তি খণ্ডন কৰি কয় যে মাদ্ৰাছা শিক্ষানুষ্ঠানত নিযুক্তিৰ বাবেহে মাদ্ৰাছা টেট অনুষ্ঠিত কৰা হৈছিল। সাধাৰণ বিদ্যালয়ত এইসকল প্ৰাৰ্থীক নিযুক্তি দিয়াৰ কোনো প্ৰতিশ্ৰুতি প্ৰদান কৰা হোৱা নাছিল। তদুপৰি সাধাৰণ টেটৰ পাঠ্যক্ৰমৰ সৈতে মাদ্ৰাছা টেটৰ যথেষ্ট পাৰ্থক্য থকা বুলি চৰকাৰী পক্ষই আদালতত দৃষ্টিগোচৰ কৰে। অৱশ্যে শুনানি কালত চৰকাৰে কয় যে পূৰ্বে এইচ এছ প্ৰি ছিনিয়ৰ টেট উত্তীৰ্ণক সাধাৰণ বিদ্যালয়ত আবেদন কৰিবলৈ দিয়াটো তেওঁলোকৰ ভুল হৈছিল। এনেদৰে শুনানি কালত উভয় পক্ষৰ যুক্তি শুনি উচ্চ ন্যায়ালয়ে মাদ্ৰাছা টেট আৰু অসম টেটক একে বুলি গুচৰীয়া পক্ষৰ অধিবক্তাই আগবঢ়োৱা যুক্তি খণ্ডন কৰে। ইয়াৰ পিছতে প্ৰাৰ্থীসকলৰ আবেদন খাৰিজ কৰে ন্যায়ালয়ে। উল্লেখ্য যে 2014 চনত অসম চৰকাৰে প্ৰাদেশিক শিক্ষানুষ্ঠানসমূহত নিযুক্তিৰ অংশ হিচাপে মাদ্ৰাছা টেটৰ বিজ্ঞাপন প্ৰকাশ কৰিছিল। এনে বিজ্ঞাপনৰ ভিত্তিত 400 টকাকৈ খৰচ কৰি মাদ্ৰাছা টেটৰ বাবে আবেদন কৰে হাজাৰ হাজাৰ প্ৰাৰ্থীয়ে। ঘোষিত ফলাফল অনুসৰি মাদ্ৰাছা টেট উত্তীৰ্ণ হয় 20,500 গৰাকী প্ৰাৰ্থী। ইমান দিনে এইসকল প্ৰাৰ্থীয়ে সাধাৰণ বিদ্যালয়ত হ'লেও এদিন নিযুক্তিয়ে পাব বুলি আশাৰে বাট চাই আছিল, কিন্তু উচ্চ ন্যায়ালয়ৰ ৰায়ে তেওঁলোকৰ নিযুক্তিৰ শেষ আশাত চেঁচা পানী ঢালিলে।
সো এ আছিল আজির গুরুত্বপূর্ণ খবর, যে খবর তো আছিল মাদ্রাসা টেটর লগত সম্পর্কিত। মাদ্রাসা টেট পাস্তি সকলের বাবে সচাই এটা দুঃখর খবর, এটা বহুত বেয়া খবর যে সচাই সরকারে মাদ্রাসা টেটর প্রার্থী সকলক কোনো গুরুত্বই নিদিলে। সরকারে যেহেতু নিজে টেট পাতিছিলে তথাপিও কিন্তু কোনো ধরনের সুযোগই নিদিলে অ্যাপ্লাই করার বাবে। সচাই মাদ্রাসা টেট প্রার্থী সকলের বাবে এটা বহুত বেয়া খবর আছিলে, কারণ এতিয়াও বহুতো এনেকুৱা মাদ্রাসা টেট প্রার্থী আছে যি অসম টেট পাস করিব পৰা নাই বা সি টেট পাস করিব পৰা নাই। সেইখন মাদ্রাসা টেট সার্টিফিকেট লৈ সিহঁতে বহি আছিলে যে কেতিয়াবা হাইকোর্টের পৰা এটা ভাল প্রার্থীসকলের সপক্ষে একটা রায়দান হব আর সিহঁতে পরবর্তী পর্যায়ত এপ্লাই করব, কিন্তু সকল আশা চেষ্টা পানি ঢালিল উচ্চতম ন্যায়ালয়ে। তো এইখানে আসলে আজির এই ভিডিওটি, আজির ভিডিওটি যদি আপনার ভাল লাগিছে তেনেহলে লাইক কমেন্ট আর শেয়ার করবলে নপরিব, আর আগলে কেনেকুয়া ভিডিও পাবর মোর চ্যানেলটি সাবস্ক্রাইব করে থাকব। ধন্যবাদ, জয় অসম।